ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুঠতে 1,27,151টা ভোট পাবলৈ সক্ষম হয়। ইয়াৰে ইভিএম যোগে তেওঁ 1,26,342টা ভোট পায় আৰু পোষ্টেল যোগে 809টা ভোট পায়। তেওঁ মুঠতে 89,434টা ভোটত জয়লাভ কৰে। গৌৰৱ গগৈ ডাঙৰীয়াই মুঠতে 46,257টা ভোট পাবলৈ সক্ষম হয়। ইয়াৰে তেওঁ 45,721টা ভোট ইভিএম যোগে পায় আৰু 537টা ভোট পোষ্টেল যোগে পায়। মুঠতে 23,182টা ভোটত তেওঁ পৰাজয় বৰণ কৰে। এই সমষ্টিটোত হিতেন্দ্ৰনাথ গোস্বামীয়ে জয়লাভ কৰে। তেওঁ 69,439টা ভোট পাবলৈ সক্ষম হয়। অখিল গগৈ ডাঙৰীয়াই মুঠতে 86,521টা ভোট পাবলৈ সক্ষম হয়। ইয়াৰে ইভিএম যোগে তেওঁ 85,526টা ভোট পায় আৰু পোষ্টেল যোগে 995টা ভোট পায়। তেওঁ মুঠতে 17,272টা ভোটত জয়লাভ কৰে। লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই মুঠতে 57,054টা ভোট পাবলৈ সক্ষম হয়। ইয়াৰে ইভিএম যোগে তেওঁ 56,530টা ভোট পায় আৰু পোষ্টেল যোগে 524টা ভোট পায়। তেওঁ মুঠতে 9,984টা ভোটত পৰাজয় বৰণ কৰে। এই সমষ্টিটোত চক্ৰধৰ গগৈয়ে জয়লাভ কৰে। তেওঁ মুঠতে 67,038টা ভোট পাবলৈ সক্ষম হয়। কুংকি চৌধুৰীয়ে মুঠতে 39,376টা ভোট পায়। ইয়াৰে ইভিএম যোগে তেওঁ 39,171টা ভোট পায় আৰু পোষ্টেল যোগে 205টা ভোট পায়। তেওঁ মুঠতে 61,921টা ভোটত পৰাজয় বৰণ কৰে। এই সমষ্টিটোত বিজয় কুমাৰ গুপ্তাই জয়লাভ কৰে। তেওঁ মুঠতে 1,12,097টা ভোট পায়। জ্ঞানশ্ৰী বৰাই মুঠতে 52,792টা ভোট পাবলৈ সক্ষম হয়। ইভিএম যোগে 52,112টা ভোট পায় আৰু পোষ্টেল যোগে 680টা ভোট তেওঁ পায়। তেওঁ মুঠতে 26,840টা ভোটত পৰাজয় বৰণ কৰে। এই সমষ্টিটোত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই 79,632টা ভোট পাই জয়লাভ কৰে। ভূপেন বৰা ডাঙৰীয়াই মুঠতে 73,050টা ভোট পাবলৈ সক্ষম হয়। ইয়াৰে ইভিএম যোগে তেওঁ 72,539টা ভোট পায় আৰু পোষ্টেল যোগে 511টা ভোট পায়। তেওঁ মুঠতে 8,236টা ভোটত জয়লাভ কৰে। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই মুঠতে 1,03,337টা ভোট পাবলৈ সক্ষম হয়। ইয়াৰে 1,02,705টা ভোট তেওঁ ইভিএম যোগে পায় আৰু 632টা ভোট তেওঁ পোষ্টেল যোগে পায়। তেওঁ মুঠতে 49,667টা ভোটত জয়লাভ কৰে। বন্ধুসকল, এই ভিডিঅ'টো সম্পূৰ্ণ শিক্ষামূলক উদ্দেশ্যেৰে বনোৱা হৈছে। এই ভিডিঅ'টোৰ ৰাজনীতিৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। ধন্যবাদ।